মৰমৰ ছাত্ৰ ছাত্ৰীসকল চেপ্টাৰ নাম্বাৰ 6 আজি তোমালোকক আলোচনা কৰিছো যিটোৰ নাম হল ৰেখা আৰু কোণ লাইন এণ্ড এংগেলছ কোৱেশ্চন নাম্বাৰ 1 কি দিছে তোমালোকৰ চিত্ৰ 6.13 AB আৰু CD ৰেখাই অবিনুত কটাকটি কৰিছে যদি AOC প্লাস এংগেল BOE ইকুৱেল টু 70 আৰু এংগেল BOD ইকুৱেল টু 40 তেন্তে এংগেল BOE আৰু প্ৰত্যাৱৰ্তী এংগেল COE নিৰ্ণয় কৰা ইয়া আছে তোমালোকৰ কোৱেশ্চন ইয়া এক্সাৰসাইজ 6.1 কোৱেশ্চন নাম্বাৰ 1 ছবিটা তোমালোকক দিয়া আছে আৰু লগতে দিয়া আছে কি তোমালোকক এইটো কোণ আৰু এইটো কোণৰ যোগফল তোমালোকক দিয়া আছে তাৰ মানে এনেকৈ লিখিবা সলিউশন লিখাৰ পিছত তোমালোকে লিখিবা দিয়া আছে কি দিয়া আছে তোমালোকক এংগেল AOC প্লাস এংগেল BOE কিমান আছে 70 ডিগ্ৰী এটো দিয়া আছে এটো নাম্বাৰ 1 দিয়া আৰু দিয়া আছে তোমালোকক এংগেল BOD তানে এই কোণটো তোমালোকৰ 40 বুলি দিয়া আছে BOD ইকুৱেল টু 40 তো দিয়া আছে ফাইন এটো নাম্বাৰ 2 দিলা তোমালোকে এতিয়া আমাক কোৱেশ্চনত কৈছে কি তোমালোকক উলিয়াব দিছে এই কোণটো উলিয়াব দিছে লগতে এই কোণটো উলিয়াই ইয়াৰ প্ৰত্যাৱৰ্তীটো উলিয়াব দিছে প্ৰত্যাৱৰ্তী কাক কয় মই বুজাই দি আছো ফাৰ্স্ট অফ অল তোমালোকে চাইছা এইটো কোণ যদি 40 হয় তেনে এইটো কিমান হ'ব নিশ্চয় ইও 40 হ'ব কিয় এই দুটা কোণ বিপৰীত কোণ তেনে তোমালোকে লিখিবা ইয়াত স্টাইল চে লিখিবা ইয়াত এংগেল BOD is equal to 40 তেনে ই কাৰ সমান হ'ব AOC তাৰমানে AOC এর মান কিমান হৈ গল আমাৰ 40 ফাইন therefore তোমালোকে লিখিবা 1 implies মানে ইকুৱেশ্যন 1 ত AOC এর মান তোমালোকে পালা AOC এর জায়গা তোমালোকে লিখিবা 40 ডিগ্ৰী প্লাস BOE এংগেল BOE ইকুৱেল টু 70 আছে নহয় ফাইন এতিয়া 40 ক যদি হিফালে লৈ যোৱা তোমালোকে কি হ'ব মাইনাস হ'ব হেকাৰণে তোমালোকে লিখিবা BOE equal to 70 degree minus 40 degree which is equal to 30 degree তেনেহলে আমাৰ BOE এর মান 30 ডিগ্ৰী ওলাল এটো এটা आंसर লগতে আমাক ইয়াৰ প্ৰত্যাৱৰ্তী উলিয়াবৰ হলে এই কোণটো উলিয়াব লাগিব তাৰ মানে COE উলিয়াব লাগিব তোমালোকে চাইছা নহয় এইটো কোণ আৰু এইটো কোণ এই তিনিটা কোণ মিলি কিমান হ'ব 180 ডিগ্ৰী তোমালোকে লিখিবা আকৌ এইটো কোণৰ নাম কি COE এংগেল COE প্লাস এইটো নাম হল তোমালোকৰ BOE মাজতো তাৰ মানে BOE আৰু লাষ্টটো হল BOD এংগেল BOD ইকুৱেল টু 180 ডিগ্ৰী কিয় 180 ডিগ্ৰী হয় মই বুজাই দিছো তোমালোকক এইটো এটা আমাৰ সৰল কোণ ই হ'ব 180 ডিগ্ৰী ফাইন ইয়াত তোমালোকে যিমানটা ভাগ নকৰা কিয় সব কেটা ভাগ মিলি কিমান হ'ব 180 ডিগ্ৰী হেকাৰণে ইয়া কোৱা হয় সৰল কোণ ইয়াত এখিনিতে তোমালোকে ডেফিনিশনটো মনত ৰাখিবা সৰল কোণ বুলিলে কি বুজা যি কোণৰ মাপ 180 ডিগ্ৰী তাক সৰল কোণ বুলি কোৱা হয় ফাইন ইমপ্লাইজ ইয়াত COE ঠিকে থাকিল ফাইন BOE এর মান কিমান পালা তোমালোকে 30 ডিগ্ৰী পাইছে ইয়াত হয়নে তোমালোকে সলিউশন কৰি 30 ডিগ্ৰী পাইছে ইয়াত 30 ডিগ্ৰী এখানে 30 ডিগ্ৰী লিখিলা BOD এর মান 40 ডিগ্ৰী তোমালোকক দিয়াই আছে ইকুৱেল টু 180 ডিগ্ৰী ফাইন which implies angle COE সমান ইয়াত চাইছা 30 ডিগ্ৰী আৰু 40 ডিগ্ৰী কিমান হ'ব 70 ডিগ্ৰী এই 70 ডিগ্ৰী যদি হিফালে লৈ যোৱা তোমালোকৰ কি পাবা মাইনাস হ'ব ই মাইনাস হ'ব এই কাৰণে আমি মাইনাস লিখিম 180 minus 70 180 পৰা যদি 70 বাদ দিয়া তেনে কিমান হ'ব 110 ডিগ্ৰী ক্লিয়াৰ 110 ডিগ্ৰী তোমালোকে পাই গলা এতিয়া আমাক উলিয়াব লাগিব COE এর প্ৰত্যাৱৰ্তী বুলিলে তোমালোকে কি বুজা যে দুটা কোণ মিলি যদি 360 ডিগ্ৰী হয় তেনহলে এটা কোণ আন্তৰ প্ৰত্যাৱৰ্তী বুলি কোৱা হ'ব তাৰমানে 360 ডিগ্ৰীৰ পৰা এংগেল COE যদি তোমালোকে মাইনাস কৰা তেনহলে প্ৰত্যাৱৰ্তী পাই যাবা তেনহলে মই লিখিম therefore এই প্ৰত্যাৱৰ্তী গুটিটো লিখা নাই প্ৰত্যাৱৰ্তী প্ৰফাইল প্ৰ মানে বুজিবা প্ৰত্যাৱৰ্তী অফ COE ইকুৱেল টু তোমালোকে কি লিখিবা 360 ৰ পৰা তোমালোকে 110 মাইনাস কৰিবা গতিকে COE এর প্রত্যাবর্তী পাবা কিমান হবে এইটো
0 তাৰপিছত 6 - 5 আৰু কিমান হ'ব 3 - 1 2 কিমান হৈ গ'ল 250 ডিগ্ৰী তেনেহলে আমাৰ এইটো এটা आंसर এইটো এটা आंसर আচ্ছা এইটো आंसर দিয়া দৰকাৰ নাই যেহেতু কোশ্চেনত এইটো সোধা নাই হৈ গ'ল তোমালোকৰ কোশ্চেন নম্বৰ 1 ৰ সলিউশন আশা কৰিছো তোমালোকে বুজি পাইছা আৰু বোৰ্ডত লিখাটো কেনেকা হৈ আছে তোমালোকে কমেন্টত নিশ্চয় জনাবা এইবাৰ আমি আহিছো কোশ্চেন নম্বৰ 2 লৈ 2 নম্বৰত দিয়া আছে চিত্ৰ 6.14ত xy আৰু mn ৰেখাই o বিন্দুত কটাকটি কৰিছে যদি এংগল POY = 90 ডিগ্ৰী আৰু a = b = 2:3 তেন্তে c নিৰ্ণয় কৰা তাহলে কোশ্চেন নম্বৰ 2 সলিউশন আমি লিখিম সলিউশন ফাইন সলিউশন লিখাৰ পিছত তোমালোকক ইয়াৰ এটা বস্তু দিয়া আছে কি দিয়া আছে এই কোণটোৰ জোখ তোমালোকক দিয়া আছে তানে POY ৰাইট angle POY = কিমান আছে POY = তোমালোকৰ 90 ডিগ্ৰী তেনেহলে তোমালোকক a আৰু b ৰ মান উলিয়াব লাগে মানে এইটো যদি 90 ডিগ্ৰী হয় তেনেহলে a + b কিমান হ'ব নিশ্চয় 90 ডিগ্ৰী হ'ব মানে আৰু a আৰু b ৰেশিও দিয়া আছে তোমালোকক আৰু ইয়াত তোমালোকে আৰু লিখিবা a = b = কি আছে 2:3 দিয়া আছে মানে ফাৰ্ষ্টতে আমাক a আৰু b ৰ মান উলিয়াব লাগে যেহেতু ইহঁতক অনুপাতত দিয়া আছে গতিকে এটো উলিওৱা সহজ কেনেকৈ উলিয়াবা তোমালোকে লিখিবা ধৰা হল a আৰু b কোণ দুটা ক্ৰমে কিন্তু দেই ক্ৰমে 2x 2 আছে নহয় সেইকাৰণে 2x লিখিবা 2x আৰু 3x therefore তোমালোকে লিখিবা 2x + 3x মানে a আৰু b যদি তোমালোকে প্লাস কৰা কিমান হ'ব 90 ডিগ্ৰী implies 2x + 3x কিমান হ'ব তোমালোকৰ 5x = 90 ডিগ্ৰী এতিয়া তোমালোকে ইয়াত কাটিব পাৰিবা 5 18 90 মানে তেনেহলে x ৰ মান আমাৰ কি ওলাল 18 ডিগ্ৰী দিলো হয় নিদিলো হয় ইয়াত যেটো ইকুৱেচন এটো ফাইন x ৰ মান পালা therefore a ৰ মান কিমান হ'ব 2x মানে 2 * 18 x ৰ মান যেহেতু 18 কিমান হ'ব 36 ডিগ্ৰী ইয়াত দিয়া b ৰ মান হ'ব তোমালোকৰ 3x মানে 3 * 18 54 ডিগ্ৰী এই দুটা হৈ গল তোমালোকৰ आंसर আৰু লগতে তোমালোকক উলিয়াব দিছে কি এই যে ইয়াত c দিছে মানে c কোণৰ জোখ উলিয়াব লাগে তেনেহলে তোমালোকে লক্ষ্য কৰিছা b আৰু c প্লাস কৰিলে আমাৰ কিমান হ'ব 180 তাৰ মানে এইটো এটা সৰল কোণ হয় নাই এটো যদি b হয় এটো যদি c হয় দুটা মিলি কিমান হ'ব 180 সেইকাৰণে আমি লিখিম আকৌ লিখিলা b + c = 180 নাই which implies c ৰাখা তোমালোকক c ৰ মান উলিয়াব দিছে তেনেহলে 180 ডিগ্ৰী দিবা ইয়াত মাইনাস b ৰ মান কিমান আছিল b ৰ মান আমি উলিয়াইছো 54 ডিগ্ৰী তেনেহলে 180 ৰ পৰা 54 তোমালোকে বাদ দিলে ইয়াত হ'ব 6 আৰু ইয়াত হ'ব 2 আৰু ইয়াত হ'ব 126 ডিগ্ৰী এইটো এটা তোমালোকৰ आंसर এনে দুটাকে অংক তোমালোকক কৰি দিয়া হ'ব যাতে ভিডিওটো দীঘলীয়া নহয় আশা কৰিছো তোমালোকে বুজিব পাৰিছা বুজি নাপালে তোমালোকে কমেন্টত জনাবা কিন্তু কমেন্টত সিধা বুজা নাই বুলি নকবা কোনটো জায়গাত কোনটো প্ৰবলেম হৈছে হেতু তোমালোকে স্পষ্ট কৰি কমেন্ট কৰিবা আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ